দোস্ত ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পুনৰবাৰ বহুত দিন পিছত আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত তো বহুতেই গম পাইছে মই বহুত দিন ধৰি ইউটিউবত ভিডিঅ' দিব পৰা নাই তো আজি কেইদিনমান আগত মানে মোৰ চেনেলটো আকৌ ৰিটাৰ্ণ পাইছোঁ তো এতিয়া মানে মই এটা মোবাইল লৈছোঁ Realme 7i চাব পাৰিছে তো এই মোবাইলটো কিমান টকাৰে কিনিলোঁ মোবাইলটো কিমান ভাল বেয়া সকলো আজি এই ভিডিঅ'টোৰ যোগেদি জনাবলৈ চেষ্টা কৰিম তো বেছি কথা নকয় আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো প্ৰথমতে কৰি লওঁ আমি মোবাইলটো আনবক্সিং তো আপ সব ভিতৰত কি আছে মানে মই দোকানৰ পৰা মানে আনবক্সিং এবাৰ হৈছে মানে দোকানৰ পৰা চাইছোঁ এবাৰ খুলি কিনে তো আকৌ আনবক্সিং কৰি আপোনালোকৰ ওচৰত দেখাবলৈ চেষ্টা কৰিম তো মোবাইলটো মানে এতিয়া আমি কৰিম আনবক্সিং তো প্ৰথমতে চাই লওক ওপৰত থাকিব Realme 7i আৰু পিছফালে থাকিব ইফালে থাকিব Realme 7i তো ইয়াৰ পিছত আমি কাপটো খুলিলোঁ খোলাৰ পিছত মানে প্ৰথমতে এইটো ইয়াত ওলাই লওঁ আমাৰ মোবাইলটো ওলাই পৰিছে আৰু এই পেকেজিঙত থাকিব একটা বেক কাভাৰ আৰু কুস্তি কেইটামান চাই ল'ব আপোনালোকে পঢ়ি ল'ব পাৰে আৰু ইফালে থাকিব এটা পিন যেটো আমাৰ মেমৰি কাৰ্ড সিম কাৰ্ড সোমাব লাগিব তো এইটো ৰাখি দিওঁ আঁতৰত অলপ তো আপোনালোকে বেক কাভাৰটো অলপ ভালেই লাগিছে কুস্তিবিলাক কৰি ল'ব আৰু তো এতিয়া বেক কাভাৰটো ভালে লাগিছে কিনিব নালাগিল পিছতে তাক কিনিব লাগিব তো চাওক আৰু এতিয়া আহিম আমাৰ মেইন মালটো লৈ তো ৰ'ব মালটো ওলাব লাগিব অলপ তো আমি ইফালে এটা কাগজ ধৰি পিনে ওলালোঁ লাহে লাহে ওলাই আছোঁ ৰ'ব তো এতিয়া ফাইনেলি মোবাইলটো মোৰ হাতত তো এতিয়া পেকেজিঙৰ পৰা ওলাব লাগিব তো লাহে লাহে ওলাই আছোঁ ৰ'ব তো এতিয়া ওলাই থাকোঁ আপোনালোকে চাই থাকক মজা লাগিব তো আৰু এইটো আছে আমাৰ এটা এডাপ্টাৰ চাৰ্জাৰ তো চাৰ্জাৰটো অলপ ভাল আৰু মোবাইলটোৰ বেটাৰীৰ পাৱাৰ আছে আমাৰ 5000 বহুত ভাল বেটাৰী কোৱালিটি ভাল আৰু এটা আছে ডাটা কেবল যিটো আমাৰ মোবাইল চাৰ্জ দিব লাগে সেইবিলাক কাটত ৰাখি দিওঁ তো আৰু একোই নাই এতিয়া আছে আমাৰ মেইন মালটো মেইন ফোনটো বহুত দিনৰ আশা ভৰসা লাহে বহুত দিন কষ্ট কৰাৰ পিছত মালটো পালোঁ ভাই ধীৰে নিকালো তো এতিয়া লাহে ওলাই আছোঁ তো ডাইৰেক্ট মই মোবাইলটো অন কৰি দিলোঁ অন কৰি দিয়াৰ পিছত মানে মই ইউজ কৰিছোঁ এবাৰ ইউজ কৰি সকলো যিবিলাকত প্ৰয়োজনীয় বস্তু সেইখিনি মানে আমি ডাউনলোড কৰিছোঁ বা মোবাইলটো চাইছোঁ টিভি চাইছোঁ তো বহুত ভাল লাগিছে তো ইয়াৰ ছেটিং আৰু যিমান বস্তু লাগে তো এতিয়া দেখাম আমি এই মোবাইলটোৰ কেমেৰা কোৱালিটি এইটো পিছৰ কেমেৰা 60 মেগাপিক্সেল কেমেৰা আৰু সন্মুখৰ যিটো কেমেৰা আছে এইটো ইয়াতে এইটোত আছে 16 মেগাপিক্সেল কেমেৰা তো চাওক এইটো মোবাইলৰ কেমেৰা পাৰফৰ্মেঞ্চ কেনে হ'ব মই কেইদিনমান পিছত ইউজ কৰি আপোনালোকক আৰু ভালকৈ জনাই দিম যে মোবাইলটো কিমান ভাল বেয়া আৰু যদি কোনোবাই চলাই আছে এইটো ইউজ কৰি আছে Realme 7i কেনেকুৱা পাৰফৰ্মেঞ্চ পাইছে কমেণ্ট কৰি জনাই দিব আৰু এতিয়া চাওক কেনেকুৱা কেমেৰা কোৱালিটি তো আপোনালোকে চাওক এতিয়া যিটো ভিডিঅ' দেখি আছে চাইছেনে কেনেকুৱা আহি আছে ভিডিঅ' কেমেৰা কোৱালিটি এইটো আমাৰ কেমেৰা হয় আৰু যিটো আমাৰ সন্মুখৰ কেমেৰা তো কেমেৰা কোৱালিটি চাবলৈ হ'লে আমাৰ পিছৰ কেমেৰাটোত চাওক তো এনেকুৱা কিমান নেচাৰেল পিক্সেলবোৰ কিমান সৌন্দৰ্যভাৱে আহি আছে তো আৰু সন্মুখৰ কেমেৰাত চাওক মোৰ ফটোবোৰ কেনেকুৱা হৈ আছে তো বহুতেই ভাল লাগিছে মোবাইলটো মোৰ ওচৰত মোৰ বহুত পচন্দ হৈছিল তো আপোনালোকে যদি মোবাইলটো ল'ব বিচাৰে ল'ব পাৰে আগতে মই কেইদিনমান ইউজ কৰি লওঁ তাৰপিছত যদি কিবা অসুবিধা হয় আপোনালোকক জনাই দিম তো অকালিৰ পৰা মোৰ এইটো মানে যিটো মোবাইলে ভিডিঅ'টো শ্বুট হৈ আছে এইটো মোৰ ফ্ৰেণ্ডৰ মোবাইল হয় তো মই এই মোবাইলটো ল'লোঁ আপোনাৰ ইউটিউবৰ ভিডিঅ' কৰাৰ কাৰণে নাজানো হ'বনে নাই তো অহাকালিৰ পৰা চাম আমাৰ এইটো মোবাইলেৰে ইউটিউবৰ ভিডিঅ' কৰিব পাৰোঁনে নাই তো কেনেকুৱা কোৱালিটি দিয়ে আপোনালোকক কমেণ্ট কৰি জনাই দিব তো আজিৰ ভিডিঅ'খিনি আছে না আশা কৰিছোঁ সকলো ভিডিঅ'টো ভাল লাগিছে প্লিজ যদি মোৰ চেনেলত নতুন আহিছে আপুনি প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো অল কৰি দিব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব তো আজিৰ ভিডিঅ' এইখিনি আছিল আকৌ লগ পাম টাটা বাই